मैं उपस्थित आसो इतना दुलियाजान दाँति काखरिया ऊगुरी बंगाली गाँव उपस्थित आसो सरकार एट जलसिंचन विभाग आसे जद कार्य फुटुका थान परिणत जिमान आसलते ढाक ढोल नबजाओ क्य फटवे के मिसा कथा नक मैं एक प्रतिच्छबि देखा आगे राइजक तथा आसाम टक्स दर्शकों ये टिपाम ओगुरी बंगाली गाँव एक परवेश कण कण शिशुस आसलते खा पानी जोगारे पहाड़ पर बह खा पानी लोक जीवन निर्वाह कर जीतु इतना जलसिंचन विभाग आज जलसिंचन विभाग विशुद्ध खा पानी इतना जोगार धरव लगे कि तत्सवे विभाग तो अकमन्य विभाग এই খোৱা পানী ব্যৱস্থা নধৰাৰ ফলত বৰ্তমান সময়ত জানজুৰিৰ পৰা বৈ অহা পানী আচলতে বিভিন্ন সময়ত ৰোগ সৃষ্টি কৰে আৰু তেওঁলোকে বেমাৰত ভোগে এই অঞ্চলটো এটি পিছপৰা অঞ্চল ইয়াৰ বিধায়ক হৈছে অগপৰ জনপ্ৰতিনিধি নৰেন সোণোৱাল ডাঙৰিয়া কিন্তু নৰেন সোণোৱাল ডাঙৰিয়াই এই অঞ্চলটো সামগ্ৰিকভাৱে কোনো ক্ষেত্ৰতে উন্নয়ন মুখ দেখা কৰা নাই তেওঁ কোনো ক্ষেত্ৰতে আচলতে এই অঞ্চলটো উন্নয়ন কৰাৰ ক্ষেত্ৰত তেওঁ স্বান্তভাৱে বিফলতা হৈছে মই পুনে পুনে আমাৰ মাজত থকা এগৰাকী কোন মানে ভণ্টী কাষ ওলাইছো ভণ্টী কি কবা তোমালোকে এই জামজুৰি নৈৰ পানীকে খোৱা নেকি আমাক চৰকাৰ ফালৰ পৰা এটা পানী সুবিধা লাগে হয় তোমালোকে এই জামজুৰি পানীকে খোৱা নেকি হয় কেতিয়া পৰা খাই আছা তোমালোকে পাঁচ বছৰমান হৈ গল তোমালোকে ইয়াৰ পানী খোৱা অ খোৱা বোৱা ইয়াৰ কৰা নেকি এই পানীয়ে কৰা নেকি আচ্ছা হয় তুমি কোন শ্ৰেণীত পঢ়ি আছা 7 8 এটাত পঢ়িছা তোমাৰ কেতিয়াবা এই পানীবিলাক খাই এই অঞ্চলৰ ৰাইজৰ অসুখ হয়নে তোমালোকৰ অসুখ হয়নে গাবে হয়নে হয় হয় আপোনালোকে শুনিলে এগৰাকী কণমানি শিশুৱে আচলতে তেওঁ আত্মনাথ কৰিছে চৰকাৰক আহ্বান জনাইছে যে তেওঁলোকক বিশুদ্ধ খোৱা পানী যোগাৰ লাগে ইয়াৰ যিসমূহ সমস্যা এই সমস্যাসমূহ সমাধান কৰিব লাগে এই ক্ষেত্ৰত কিন্তু ইয়াৰ যিগৰাকী অগ্ৰপ বিধায়ক আছে নৰেন সোণোৱাল ডাঙৰীয়া এই নৰেন সোণোৱাল ডাঙৰীয়াই কিন্তু ৰাইজৰ সমস্যাক লৈ কোনো ক্ষেত্ৰতে চিন্তিত নহয় আমাৰ মাজত আছে আছুৰ এগৰাকী কৰ্মকৰ্তা আছে আমি তেওঁৰ কাষলৈ আহিছোঁ যে আপুনি কি ক'ব আপুনি নিজ চকুৰে প্ৰত্যক্ষ কৰিছে যে ইয়াত পাহাৰ পাক বৈ অহা পানী খাই পিনে জীৱন নিৰ্বাহ কৰিছে ইয়াৰ ৰাইজে অতি গৰিহণা যোগ্য অতি দুখজনক এয়া ছবি আচলতে এই ছবিয়ে যি কথা কৈছে আচলতে ইয়াত যে এখন চৰকাৰ আছে যে আমি স্বাধীন দেশত আছোঁ নে এনেকুৱা এটা প্ৰশ্ন হয় বা এই চৰকাৰখন সফল হৈছেনে তেখেতলোকৰ বক্তব্যবিলাক চাই তেখেতলোক যে সফল বা সফল হৈছেনে আৰু তেখেতলোক যে বিফল হৈছে এই কথাটো আচলতে এই ছবিয়ে সেই কথাকে কৈছে অতি দুখ লাগিছে আমি য'ত উপস্থিত আছোঁ এই ঐতিহাসিক টিপামৰ গাঁতত লাগি থকা এই ঔগুৰি বঙালী গাঁৱত এই ৰাইজে কেতিয়াও বিশুদ্ধ খোৱা পানী খোৱা খাই পোৱা নাই তেখেতলোকে বৰষুণৰ পানী বা এই টিপামৰ পাহাৰৰ মাজেদি অহা এই জিৰজিৰিকৈ বৈ অহা আচলতে পানী খাব লগা হৈছে অতি দুৰ্ভাগ্যজনক কথা এখন চৰকাৰ থকাৰ পিছত এটা বিয়াগুম জলসিঞ্চন বিভাগ থকাৰ পিছত আৰু তাৰ লগে লগে তেখেতলোকে ডাংকুপ মৰা যিবিলাক মন্ত্ৰী বিধায়ক আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰা আদি কৰি আৰু ইয়াৰ এই অঞ্চলৰ বা এই সমষ্টিৰ যিগৰাকী বিধায়ক আছে তেখেত অতি নিষ্কমা বিধায়ক বটালিকাই নৰেন সোণোৱাল ডাঙৰীয়া তেখেতে যদি এই টিপামলৈ আহিছে বা নিৰ্বাচন আগমুহূৰ্ত আহিছিলে তেখেতলোকে এম পি মহোদয় ৰামেশ্বৰ তেলী ডাঙৰীয়াও আহিছিলে কিন্তু তেখেতলোকক এতিয়া আমি আহ্বান জনাইছোঁ এতিয়া আহক আপোনালোকে সমস্যাবিলাক সমাধান কৰিম বুলি নিৰ্বাচন আগত কৈছিলে কিন্তু এতিয়া কওক আমাৰ আপোনালোকৰ এতিয়া সময় উকলি যোৱা নাই এতিয়াও আপোনালোকে কৰিব লগা কাম বহুত আছে অনেক আমাৰ ৰাইজে কিন্তু আশাৰে বাট চাই আছে যে আপোনালোকে কিবা এটা কৰিব নহ'লে কিন্তু সময় আপোনালোকক কেতিয়াও ক্ষমা নকৰে হয় এক গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে যে চৰকাৰখন আচলতে যিটো ভূমিকা হ'ব লাগিছিল তথা ইয়াৰ বিধায়কগৰাকী যিটো ভূমিকা হ'ব লাগিছিলে ভূমিকাটো নিষ্ক্ৰিয় আচলতে তেওঁ কোনো ক্ষেত্ৰতে ৰাইজৰ সমস্যাসমূহ সমাধান কৰাৰ কোনো ভূমিকা গ্ৰহণ কৰা নাই মই পুনৰ দেখাইছোঁ এক পৰিৱেশ এনেধৰণে আচলতে এই ঐতিহাসিক টিপাম এইটো টিপাম পাহাৰৰ পৰা বৈ আহিছে এনেধৰণে পানী আৰু এই পানীবিলাক কেতিয়াও বিশুদ্ধ নহয় ইয়াৰ পানীত যথেষ্টখিনি বীজাণু থাকে এই বীজাণুৱে দুৰাৰোগ্য যি অৱস্থা কৰে শিশুসকল ভৱিষ্যতক লৈ খেলা কৰিছে চৰকাৰখনে এনে এখন চৰকাৰ আচলতে এই সময়ত কিমান যোগ্যতা আছে বা কিমান প্ৰয়োজন ইয়াক লৈ আচলতে ৰাইজ চিন্তিত হৈ পৰিছে এই ক্ষেত্ৰত কিন্তু চৰকাৰখনে যেনেধৰণে ভূমিকা গ্ৰহণ কৰিব লাগিছিল ভূমিকা গ্ৰহণ নকৰাৰ ফলত ইয়াৰ যিসকল ৰাইজ আছে বাসিন্দা আছে তেওঁলোকে জীয়াতো ভুগিবলগীয়া হৈছে